আমি ঘৰত চৰাই চিৰিকটি পোহো নহয়, ভাটৌ পোহো, মইনা পোহো, আমি কি কওঁ? কিছুমান চৰাই ঘৰত সোমোৱা লৈ গুড মৰ্ণিং ৱেলকাম বুলি কয়, তাৰমানে মালিকে যিটো শিকায় সেই চৰাইটো সেইটোৱেই কয়। এই এওঁৰ আৰু ৰজাক সন্তুষ্ট কৰিবলৈ তাকে নকয় কৰিব কি? হেৰৌ আমাৰ বাৰু মিয়া প্ৰেম আছেই বাৰু, কাৰণ আমিতো সৈয়দ আব্দুল মালিকক, ডক্টৰ মঈদুল ইছলাম বৰাক, মুজাম্মিল হকৰ ত্যাগকতো আমি পাহৰিব নোৱাৰোঁ। এওঁলোকে কিন্তু বদৰুদ্দিন আজমলক একেবাৰে বৰপিতাইৰ দৰে আগুৰি ধৰি আছে। অ' তেওঁলোকে কৰিলে জগৰ নালাগে কংগ্ৰেছে। আৰে আমিতো আগতেই কৈছোঁ যে হাম নফৰত তোৰনে কে লিয়ে ভাৰত জোৰ ৰাহা হয়। গতিকে আমাৰ কাৰণে ধৰ্মৰ প্ৰশ্ন নাই, আমাৰ কাৰণে ভাষা গোষ্ঠীগত প্ৰশ্ন নাই। আমি বিচাৰিছোঁ একো একোজন ভাল মানুহক লৈ এখন ভাল দেশ গঢ়াত। জয়ন্ত মল্ল বৰুৱাৰ কথা আৰু কিনো ক'ম, তেওঁ মাজে মাজে কেতবোৰ কথা কৈ সংবাদ শিৰোনামত আহিব লৈছে। তেওঁ প্ৰথমতে নলবাৰীৰ চৰকাৰী চিকিৎসালয়ত যে ডাক্তৰ আছেনে নাই, মানুহে ভালদৰে তাত সেই যে কুকুৰ যে বিচনাত শুই থকা দৃশ্যবিলাক দেখিছোঁ, তাবও কৰিছোঁ তেওঁক। লোকৰ ভগা জেওৰাই দি মূৰ সোমোৱাতকৈ নিজৰ বাৰীখন আগতে চাফ চিকুণ কৰি ৰাখক। আমি ঘৰত চৰাই চিৰিকটি পোহো নহয়, ভাটৌ পোহো, মইনা পোহো, আমি কি কওঁ? কিছুমান চৰাই ঘৰত সোমোৱা লৈ লৈ গুড মৰ্ণিং ৱেলকাম বুলি কয়, তাৰমানে মালিকে যিটো শিকায় সেই চৰাইটো সেইটোৱেই কয়। এই এওঁৰ আৰু ৰজাক সন্তুষ্ট কৰিবলৈ তাকে নকয় কৰিব কি? হেৰৌ আমাৰ বাৰু মিয়া প্ৰেম আছেই বাৰু, কাৰণ আমিতো সৈয়দ আব্দুল মালিকক, ডক্টৰ মঈদুল ইছলাম বৰাক, মুজাম্মিল হকৰ ত্যাগকতো আমি পাহৰিব নোৱাৰোঁ। এওঁলোকে কিন্তু বদৰুদ্দিন আজমলক একেবাৰে বৰপিতাইৰ দৰে আগুৰি ধৰি আছে। অ' তেওঁলোকে কৰিলে জগৰ নালাগে কংগ্ৰেছে। আৰে আমিতো আগতেই কৈছোঁ যে হাম নফৰত তোৰনে কে লিয়ে ভাৰত জোৰ ৰাহা হয়। গতিকে আমাৰ কাৰণে ধৰ্মৰ প্ৰশ্ন নাই, আমাৰ কাৰণে ভাষা গোষ্ঠীগত প্ৰশ্ন নাই। আমি বিচাৰিছোঁ একো একোজন ভাল মানুহক লৈ এখন ভাল দেশ গঢ়াত। জয়ন্ত মল্ল বৰুৱাৰ কথা আৰু কিনো ক'ম, তেওঁ মাজে মাজে কেতবোৰ কথা কৈ সংবাদ শিৰোনামত আহিব লৈছে। তেওঁ প্ৰথমতে নলবাৰীৰ চৰকাৰী চিকিৎসালয়ত যে ডাক্তৰ আছেনে নাই, মানুহে ভালদৰে তাত সেই যে কুকুৰ যে বিচনাত শুই থকা দৃশ্যবিলাক দেখিছোঁ, তাবও কৰিছোঁ তেওঁক। লোকৰ ভগা জেওৰাই দি মূৰ সোমোৱাতকৈ নিজৰ বাৰীখন আগতে চাফ চিকুণ কৰি ৰাখক।